মৰাণ চহৰৰ মাজমজিয়াত সংঘটিত হোৱা পথ দুৰ্ঘটনাৰ সম্পৰ্কত যান বাহন আৰক্ষী বিষয়াৰ প্ৰতিক্ৰিয়া। ডিব্ৰুগড় জিলা মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত হাউচফুল টকিছৰ সন্মুখত 37 নং ৰাষ্ট্ৰীয় ঘাইপথত আজি অচিনাক্ত বাইকৰ খুন্দাত এগৰাকী যুৱতী আহত হয়। মৰাণ আৰক্ষীয়ে যুৱতীগৰাকীক মৰাণ ৰাজ্যিক চিকিৎসালয়লৈ প্ৰেৰণ কৰাৰ লগতে পলাতক বাইকৰ অনুসন্ধান আৰম্ভ কৰিছে। মৰাণ চহৰৰ মাজমজিয়াত সংঘটিত হোৱা পথ দুৰ্ঘটনাৰ সম্পৰ্কত যান বাহন আৰক্ষী বিষয়াই এনেদৰে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰে। আজি তিলৈ দিহৰ পৰা এখন মটৰচাইকেলে ৰিয়া বৰুৱা নামৰ ছোৱালীজনীক মৰাণ চিনেমা হলৰ সন্মুখত খুন্দা মাৰি পেলাই গুৰুতৰ জখম কৰে আৰু আমি মৰাণ ৰাজ্যিক চিকিৎসালয়ত চিকিৎসা কৰাই দেউতাকক মাতি আনি চম্ভাই দিওঁ। বাইকটো অচিনাক্ত বাইক আছিল, এতিয়া বাইকৰ অনুসন্ধান কৰি আছোঁ আমি, তাকে ভৱিষ্যতে।